হাই, দিস ইজ অমৃতা আর আপনাদের চাই আছে সোশ্যাল মিডিয়া জার্নালিজম। নমস্কার, মই মইনি থানা তিনিআলিত বৰ্তমান উপস্থিত হৈ আছোঁ আৰু ইয়াৰ পৰাই আজি বহাগৰ প্ৰথম দিনাই এই সন্ধিয়াবেলা, যদিও মই দিনটো জ্যেষ্ঠ লোকসকলক সেৱা জনাইছিলোঁ, যিমান পাৰিছিলোঁ বয়স্থ লোকক আশীৰ্বাদ বুটলিছিলোঁ নিজৰ কাৰণে, পৰিয়ালৰ কাৰণে, সমষ্টিৰ উন্নয়নৰ বাবে। আৰু এই সন্ধিয়াবেলা ইয়াত আহি প্ৰায় 8টামান বজাত এই থানা তিনিআলিত উপস্থিত হৈছোঁ। মই মৈনীবাসী ৰাইজক ইয়াৰ পৰাই আৰু লগতে অসমবাসী ৰাইজক বিহুৰ শুভকামনা জ্ঞাপন কৰিছোঁ। গুৰুজনাই প্ৰভুজনাই ঈশ্বৰ আল্লাই এই বিহুটো যেন আপোনালোকৰ বাবে, যদিও লকডাউন চলি আছে, পৰিয়ালৰ মাজতে খুব মধুময় হয়, গোটেই বছৰতে যেন ভাল ধৰণে যায়, তাৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ। আৰু ধাৰণা কৰিছিলোঁ লকডাউন বৃদ্ধি হ'ব, টিভিত ওলাই আছিলে, ছ'চিয়েল মিডিয়াত ওলাই আছিলে, আৰু এই কথা জানি উমান পাই মই 4 দিনৰ আগৰ পৰা এটা সমীক্ষা চলাই আছিলোঁ আৰু বিভিন্ন আশাকৰ্মী, অংগনবাদী কৰ্মী, শিক্ষকসকলক, ছাত্ৰ সংগঠনৰ নেতৃবৰ্গক, গাঁওবুঢ়াসকলক আৰু মোৰ শুভাকাংক্ষীসকলক মই অনুৰোধ জনাইছিলোঁ যে আপোনালোকে এটা তালিকা প্ৰস্তুত কৰিবচোন, কিমান দুখীয়া মানুহ আছে আৰু 19 দিন এনেকৈ এটা ধাৰণা কৰিছিলোঁ লকডাউন বৃদ্ধি হ'ব পাৰে। আৰু ইতিমধ্যে আজি পুৱা ভাগত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰিলে যে লকডাউন আৰু 19 দিন বৃদ্ধি হ'ব, কিন্তু এইটো ঘোষণা নকৰিলে যে দুখীয়া লোকসকলৰ বাবে কি চিন্তা কৰা হৈছে, তেওঁলোকক আৰ্থিক সাহাৰ্য দিবৰ বাবে। মই আহ্বান জনাম আমাৰ বিধায়ক পুঁজি যি আছে তাৰ পৰা অসম চৰকাৰে কিবা এটা ব্যৱস্থা কৰি হ'লেও প্ৰত্যেক দুখীয়া মানুহক, মোৰ সমষ্টিত প্ৰায় 17-18 হাজাৰ মই এতিয়ালৈকে পাইছোঁ তালিকাত নাম, সেই লোকসকলক আৰু অসমৰ প্ৰত্যেকজন বিধায়কৰ যোগেদি এটা তালিকা প্ৰস্তুত কৰি নিজ নিজ সমষ্টিৰ দুখীয়া লোকসকলৰ বাবে এটা আৰ্থিক অনুদান চৰকাৰে দিয়া যেন ঘোষণা কৰে আৰু অতি শীঘ্ৰে এই ব্যৱস্থা গ্ৰহণ কৰে দুখীয়া লোকসকলক দিয়াৰ বাবে।